significant figure. Who year? Janma? Most of the student? 2006. That significant keta ase? All are valuable. Eta koi bad dibo noari. Moi just all valuable digits are called significant. A 0 becomes significant. 0 become significant becomes significant figure if it appears between two non-zero digits. A 0 becomes significant if it appears between two non-zero digits. As an example, first example 2006. A 0 to আছে 0 কিটা আছে কার মধ্যে আছে মানে non-zero মধ্যে আছে না A 0 becomes significant if it appears between two দুটা non-zero মধ্যে কি আছে 0 আছে না তে 0 টো কি রকম সেটা করা আছে significant এর significant কিটা হবে বলে has 4 figure. Okay, তোমালে এক হয়ে যাবা 2 নম্বর 5.03 কেটা হবো 0 টো কার মধ্যে এপিয়ার হইছে মানে দুটা নন জিরো মধ্যে এপিয়ার হলে এটো কি হিচাপে কনসিডার করা হয় সিগনিফিকেন্ট হিচাপে ৰখা পাতি বাকত যাবা নেকি ওই পাতি পা ৰখা পাতখন নিমন্ত্ৰণ আছে নেকি এটো এ বি তোমালে কবা দেই হা এটা ফাংশন কোনে কৰিব পায় 5.604 বা বেছি সব সুকাই ডি এন্ট্রেন্স কোন দিলে এখন দিগদাৰ হৈ যায় ন এনে নহলে ফালি দিলা ন 4.004 কিমান ওয়াও শুনো নো 2 নম্বৰ পাতা হল নেকি যদি জীবনৰ ৰংবোৰে নৌকা ভাকু খেলে যদি অহাৰ চাকিতে জ্বলে আগুৱাই যাবা হল এইবোৰ ৰেকৰ্ডিং হৈ থাকে নেকি হয় এইখানে মোক নালাগে বুলি তো কাটি দিওঁ ন থ্যাংক ইউ হল নেক্সট পইণ্টটো লিখা এইটো বুজি পাইছে ন চবে প্ৰথম ৰুলটো লিডিং জিৰ'জ মই লিখি দিছোঁ এইবোৰ মোৰ লেংগুৱেজতে লিখিছোঁ দেই পৰীক্ষা মানে এইবোৰ নাহেও বাৰু পৰীক্ষাত কিতাপ নুখুৰিব ৰুলছ কেইটা লিখিব যেন নাহে দেই কেতিয়াও লিখো জানো ৰুল কেইটা হা লিখিলে এটা সুবিধা হয় পিছত মানে সেইটো এটা হয় লিখিছে চবকে দিছে লিখ হা কি কৰোঁ মই সহজকৈ লিখা মোৰ ভাষাত যা লিখি ল leading zeros so bela hobo sabi leading zeros order zeros place to the left of decimal are never significant. Example sare bujhiba only example ta bujhiba try kora patiba 0.543
ইয়াত কেটা হ'ব সিগনিফিকেন্ট এ জিৰ' টো ক'ত আছে left of the decimal which is less than 1 হয় না স্যার হয় না এ কেটা সিগনিফিকেন্ট হ'ব has 3 significant no next to go back 0.045 কেটা হ'ব দুটা ক'ত আছে জিৰ' কেটা জিৰ' টো ক'ত আছে left of decimal has কিমান significant এটো তাৰ পিছৰটো 0.006 কেটা 1 significant figure হল নালাগে লিখিবলৈ নেক্সট যাবি এক্সাম্পল দি দিছোঁ ৰাইট এক্সাম্পল দিলে বুজি পাবি 4.330 এইটো কি আগতে জিৰ'টো কি আছিল লিডিং এবাৰ জিৰ'টো কি হৈছে ট্ৰেইলিং মানে শেষ হৈছে ইয়াত কেটা সিগনিফিকেন্ট হ'ব চাৰিটা ট্ৰেইলিং zeros or the zeros placed to the right of decimal are considered as significant has how much significant 4 তাৰপিছত 433.00 কেটা হ'ব পাঁচটা তাৰপিছত 343.000 ছটা বুজি পালানে হ্যাঁ ট্রেইলিং zeros are considered as significant leading zeros হলে are considered as non significant decimal লাগিব কিন্তু দেই মই দিম বুঝা কোড লগাই এইটো হল লিখা এইটো ক'বাচোন 1.32 into 10 to the minus 2 কেটা significant আছে exponential function আমি কি হিচাপে কনসিডার নকৰে significant হিচাপে কনসিডার নকৰে exponential function notation হয় তো 10 to the 5 থাকক 10 to the 6 থাকক those are কি হয় non significant এটো কোৱা has 3 significant এটো কোৱাচোন 1.32 into 10 to the 4 তিনটা মানে exponential notation are considered as non এটা তোমালোকে কৰা মই চেক কৰিম হল তোমালোকে কৰা সবে দেখুৱাবি দে মোক Hey, how are you going to talk? EF, तो क्यों F का क्या है? G. EF GH GH तो क्या है हाई पिछड़ कौन पाई बिने चलो मेरा कोई बड़ा देखो ये हॉस तो एकदम सोए हु दिस एकदम नेक्स्ट हाउ सोए पाइसे মই জানো এটো সেইটো জানো মই এটো সোয়ে পাইব লিখা রাউন্ডিং অফ এটো লিখা এটো ইম্পর্টেন্ট হয় লিখা রাউন্ডিং অফ
এই ৰাউণ্ডিং অফ জানো নাই এই যে নাম্বাৰটো ডেচিমেল আছে 5 হলে এইখিনি বস্তু যে ৰাউণ্ডিং অফ ঠাণ্ডা কেনে পাইছ ঠাণ্ডা এই ঠাণ্ডা বহুত লাগিছে কালি আবেলি সময় যে কিবা হ'ল আন্ধাৰ টাইপ হৈ গৈছিল যে কালি কিয় কালি আবেলি আন্ধাৰ হ'বই if the digit এক নম্বৰ পইণ্ট এইটো if the digit to be draw less than 5 then the preceding digit is not changed. It's not changed. Sabade allo ikine allo korbo ase etui. Example 7.82 rounding of korbo lage. Duta digit le korbo lage ha. Etu sa ei digit tu sa pasot ke dangor koru তা আগৰ ডিজিটটো কি হ'ব আনচেঞ্জ মানে ৰিজাল্টটো কি হ'ব 7.8 তোমালৈ কৈ যাব হা নেক্সট एग्जांपल দিছে 3.94 3.9 ওকে নেক্সট তো পাতিব না লাগে চাই লবা এবাৰ যদি ডিজিটটো কি হ'ব গ্ৰেটাৰ দেন 5 তেতিয়া প্ৰিসিডিং ডিজিট ইজ ৰেজ বাই কিমান 1 एग्जांपल 6.87 এর হাতটো পাছত কে ডাঙৰ কৰো এর आंसर কেন হ'ব পড়লো নেক্সট পয়েন্ট পাতিবা হা হল লিখা if the 3 number point if the digit to be drop is 5 if the digit to be drop is 5 it's followed by the digit other than 0 then the preceding digit is raised by 1 if it is odd digit is raised by 1 if it is odd example তোরা কই যাবা 3.75 এবাৰ ডিজিটটো কি আছে 5 আগৰটো চাব লাগিব আগৰটো কি হয় ইভেন না অড গৰে आंसर কিমান হ'ব বাহ দিবই নই আজি 16.15 ডিজিটটো কি 5 আগৰটো কি হয় অড নে ইভেন একটো অড ন 16 পইণ্ট কি হ'ব তাৰ পিছত হাউ ডু নেকি সহজটো 18.35
ভাবতে পাৰিবি গম পাইছোঁ আৰু তই দি দিছোঁ ৰ নালাগে পিছত দিম হ'ল নেক্সট পইণ্টটো কি হ'ব যদি ইভেন হয় ইভেন মানে এক্সাম্পল দেই নেক্সট 4 নম্বৰটো এটা এক্সাম্পল দিছোঁ 12.65 আৰু ডিজিটটো কি হয় 5 আগৰটো কি হয় ইভেন নহয় তেতিয়া প্ৰিচিডিং ডিজিট ইজ ৰিমেইনছ আনচেঞ্জ বা সেম থাকিব হ'ল মানে আনসাৰটো কিমান হ'ব 12.6 পাতিলো হ'ল ৰাউন্ডিং অফ কৰাচোন কেইটামান এক নম্বৰ 12.653 লিখা থাকিব দেই এইটো শুনা কৈছোঁ শুনা ৰাউন্ডিং অফ আপ টু 3 ডিজিট ৰাউন্ডিং অফ আপ টু 3 ডিজিট ওকে বা এনেকুৱা থাকিব ৰাউন্ডিং অফ আপ টু নহয় ৰাউন্ডিং অফ আপ টু 4 ডিজিট 5 ডিজিট যিকোনো ইয়াত যিমান থাকিব হ'ল বা ডেচিবেলৰ পিছত আমি এটা ৰাখিব লাগে তেনেকুৱা থাকিব দিব পাৰে হা দেখা পাতিবা নেক্সট কাম কৰিবা 2 নম্বৰ 101 এক সেকেন্ডে মই পাতিলো হা 0.55 10 to the power 6 এটো ৰাউন্ডিং আপ টু কিমান 4 এটো 4 ডিজিট 3 নম্বৰ 31.325 into 10 to the power minus 5 4 digit 4 নম্বৰ এটো সামৰ 0.7995 হা 1 digit এটো কেনে হ'ব 5 নম্বৰ নেকি 5 নম্বৰ 5.996 into 10 to the power 5 3 digit 6 number 6.003 নালাগে তো 14267 248 337 426 5 digit to 3 digit. Kora.